এনেকুৱা মন লাগিব পাৰে যে প্ৰত্যেকটো স্কেলৰে প্ৰত্যেকটো নাম মন ৰখাটো জৰুৰী জানো। যদি তেনেকুৱা প্ৰশ্ন আহিছে তেনে আপোনালোকে একদম লিখি লওক প্ৰত্যেকটো স্কেলৰ প্ৰত্যেকটো নোট মনত থকাটো আমাৰ কাৰণে বহুত বেছি জৰুৰী। চাৰ্কল অফ ফিফ্থৰ ফাৰ্ষ্ট পাৰ্টটোত মই দেখাইছিলোঁ যে হোৱাট ইজ চাৰ্কল অফ ফিফ্থ, তাৰ ইউজেছ কি কি, আৰু কেনেকৈ যিকোনো এটা স্কেলৰ আমি নোটছখিনি আমি মনত ৰাখিব পাৰোঁ বাই ইউজিং চাৰ্কল অফ ফিফ্থ। যদি আপোনালোকে সেইটো ভিডিঅ' চোৱা নাই ইয়াত ক্লিক কৰক আৰু চাই ল'ব সেইটো ভিডিঅ', আৰু যিসকল লোকে জানে বা চাইছে সেইটো ভিডিঅ' তেওঁলোকৰ কাৰণেতো একো কেছেই নাই, আমি আগবাঢ়িব পাৰোঁ নহয়নে। তো আজি মই দেখাম যে কেনেকৈ আমি গিটাৰখনত ফ্ৰেডবোৰ্ডখনত আমি চাৰ্কল অফ ফিফ্থটো মনত ৰাখিব পাৰোঁ আৰু তাৰপৰা আমি বিভিন্ন ইউজেছ আমি কেনেকৈ উলিয়াব পাৰোঁ তাৰপৰা। ঠিক আছে, তো ভিডিঅ'টো যদি ভাল লাগে আপোনালোকে কিবা মূল্যৱান শিকিবলৈ পায় তেনেহ'লে চেনেলটো লাইক শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। তাকে কৈ লেটছ ষ্টাৰ্ট। চাৰ্কল অফ ফিফ্থটোৰ যদি আমি চাৰ্ভ ডাইৰেকশ্যনত যাওঁ, চাৰ্ভ ডাইৰেকশ্যনত গ'লে আমি কি কি নোট পাওঁ, চি জি ডি এ ই বি, তাৰপিছত এফ চাৰ্ভ চি চাৰ্ভ নহয়নে, সেইকেইটা নোট পাওঁ আমি। তো সেই নোটকেইটাটো ধৰক এতিয়া মই কেনেকৈ কৰিলোঁ, আমাৰ মনত থাকিব লাগিব নহয়নে। তো সেই নোটকেইটা মনত ৰাখিবৰ কাৰণে আমি ফ্ৰেডবোৰ্ডখনত অতি সহজ হয়, আমাৰ চি নোটটো আমি অকল ছিক্সথ আৰু ফিফ্থ ষ্ট্ৰিং ল'ম, ফিফ্থৰ পৰা আৰম্ভ কৰিম ছিক্সথলৈ আহিম। চ' ফিফ্থ ষ্ট্ৰিং যদি আমি থাৰ্ড ফ্ৰেডত লওঁ, ফিফ্থ ষ্ট্ৰিং থাৰ্ড ফ্ৰেডত যদি আমি লওঁ তেতিয়া আমি ইয়াত নোটটো পাম সি, নহয়নে। আমি এইটো কি নোট পালোঁ, সি পালোঁ। তো সি নেক্সটটো হ'ল জি, জিটো ক'ত থাকে, সিৰ ওপৰতে থাকে, সিৰ ওপৰতে জিটো থাকে। অ'কে, তো সি জি, তাৰপিছত আছিলে ডি, ডিটো ক'ত থাকে, আমি ডায়েগনেলি যদি এটা টোন আহোঁ খালি এটা ফিফ্থ ষ্ট্ৰিঙলৈ আহিব লাগিব তাত আমি ডি পাম নহয়নে। তো সি জি ডি, তাৰ ওপৰতো আকৌ এ, অ'কে, চি জি ডি এ, আৰু এইটো পেটাৰ্ণে আমি এটা এটা টোন যদি আগলৈ আহি থাকোঁ তেনে আমি সেই ছেম পেটাৰ্ণটো ফ'ল' কৰি গ'লে আমি চাৰ্কল অফ ফিফ্থটো পাই যাম। কেনেকৈ, আকৌ দেখাইছোঁ চি, তাৰ ওপৰতো জি, দেন ডায়েগনেলি আমি ফিফ্থ ষ্ট্ৰিঙলৈ আহিলোঁ, এটা টোন আহিলোঁ, সেইটোত আমি পাম ডি, তাৰ ওপৰতো হ'ব এ, দেন ছেম থিং কণ্টিনিউচ, আমি এইখিনিলৈ যাম, ছেভেন ফ্ৰেটত যাম, দিছ ইজ ই ফিফ্থ ষ্ট্ৰিঙত, তাৰ ওপৰতো আমাৰ বি, আকৌ তেনেকৈ আমি যাম ইয়ালৈ, এইটো হ'ব আপোনাৰ এফ চাৰ্ভ, আৰু ওপৰত আহিলে আমাৰ চি চাৰ্ভ নহয়নে। তো চাৰ্ভ ডাইৰেকশ্যনত আমি তেনেকৈ পাইছিলোঁ। তো কেনেকৈ দেখিব মনত, চি জি ডি এ ই বি এফ চাৰ্ভ চি চাৰ্ভ হয়নে, সেইটোৱে হ'ল চাৰ্কল অফ ফিফ্থ। আৰু উল্টাটো মনত ৰাখিবৰ কাৰণে আমি ফ্লেট ডাইৰেকশ্যনত যদি যাওঁ, ফ্লেট ডাইৰেকশ্যনত আমি কি পাইছিলোঁ, সেইবাৰ চিটো ছেইম চিটো আমি ইয়াত পামনে, ফিফটিন ফ্ৰেটত পামনে নহয়নে। তো ফিফটিন ফ্ৰেটত এইটো চি, আকৌ যদি আমি বেক আহোঁ ডায়েগনেলি, যদি আমি ইয়াৰ পিছলৈ আহোঁ, ইয়াৰ চাৰ্ভ ডাইৰেকশ্যন যাওঁতে আমি ডাইৰেক্ট ওপৰলৈ গৈছিলোঁ নহয়নে, কিন্তু এতিয়া আমি কি কৰিম, ডায়েগনেলি আমি ছিক্স ষ্ট্ৰিঙলৈ গুচি আহিম, এটা টোন গুচি আহিম খালি ছিক্স ষ্ট্ৰিঙত, অ'কে। তো ছিক্স ষ্ট্ৰিঙত যদি আমি আহি যাওঁ তেতিয়া আমি পাম, এইটো পাম আমি এফ, অ'কে। আকৌ ছেইম থিং, তাৰ তললৈ যাম আমি, আমি পাম বি ফ্লেট, অ'কে, তাৰপিছত আমি পাম ই ফ্লেট, দেন এ ফ্লেট, দেন আমি ইয়াত পাম চৰি ডি ফ্লেট আৰু জি ফ্লেট হয়নে, জি ফ্লেট, তাৰপিছত এইটো পাম আমি চি ফ্লেট, অ'কে। তো আমাৰ নোটকেইটা কি কি আছিলে, চি এফ বি ফ্লেট ই ফ্লেট এ ফ্লেট ডি ফ্লেট জি ফ্লেট এণ্ড চি ফ্লেট, তো সেইকেইটা নোটে আমি পাই গ'লোঁ। তো চাৰ্কল অফ ফিফ্থটো আমি মনত ৰাখিবলৈ গীটাৰখনত তেনেই সহজ নহয়নে, আমাৰ যদি ডায়েগ্ৰামটো যদি মনত নাথাকে তেনে আমি চাৰ্কল অফ ফিফ্থটো এনেকৈ আমি মনত ৰাখিব পাৰোঁ, অ'কে। নেক্সটটো হ'ল, মই কৈছিলোঁ যে চাৰ্কল অফ ফিফ্থৰ থ্ৰুদি আমি স্কেলৰ প্ৰত্যেকটো নোট আমি মনত ৰাখিব পাৰোঁ নহয়নে। স্পেচিয়েলি কোনটো স্কেলত কেইটা শ্বাৰ্প আছে সেইটো আমি গম পাওঁ, বা কোনটো স্কেলত কেইটা ফ্লেট আছে আমি সেইটো গম পাওঁ নহয়নে। তো এক নম্বৰ কথা, আমি জানো যে চিটো কোনো শ্বাৰ্প নাই, কোনো ফ্লেট নাই, অ'কে। আৰু তাৰপিছত আমি যদি শ্বাৰ্প ডাইৰেকশ্যন যদি আহি থাকোঁ, আপোনালোকে যদি চাইছে যদি সেইটো ভিডিঅ'ত, তেতিয়া মই কৈছিলোঁ শ্বাৰ্প ডাইৰেকশ্যন যদি আমি আহি থাকোঁ আমাৰ নাম্বাৰ অফ শ্বাৰ্পছ বাঢ়ি বাঢ়ি গৈ থাকে। যেনেকৈ চি আছিলে, চি পিছত যদি আমি জিলৈ আহোঁ, জিত এটা শ্বাৰ্প বাঢ়ি যাব, অ'কে। চ' জি ইজ অলছ' নোন এজ ওৱান শ্বাৰ্প স্কেল, আৰু সেই শ্বাৰ্প নোটটো হ'ল এফ শ্বাৰ্প, অ'কে। তো ইয়াত আমি কেনেকৈ মনত ৰাখিম, চি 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 নোটটোত আমাৰ কোনো চি স্কেলটোত চৰি আমাৰ কোনো শ্বাৰ্প ফ্লেটছ নাই, জিলৈ যেতিয়া আহিম এটা শ্বাৰ্প থাকিব, আৰু সেই শ্বাৰ্পটো কোনটো শ্বাৰ্প, ইয়াৰ আগৰটোৱে, এই জিটোৰ জি থাৰ্ড ফ্লেট ছিক্স ষ্ট্ৰিঙত আমাৰ জি আছে, জিৰ আগৰটো এফ শ্বাৰ্প নহয় জানো। চ' সেই এফ শ্বাৰ্প নোটটোৱে জি স্কেলত থাকে,
মই জি স্কেলটো গাই দিও তেতিয়া আমাৰ জি এ বি সি ডি ই এফ শার্প জি হয়নে আমাৰ জাস্ট এটো মন থাকিলে হল তেনে জি স্কেলটো আমাৰ এটাই শার্প থাকে দ্যাট ইজ এফ শার্প যদি আমাৰ মন থাকে আমি জি স্কেলটো আমাৰ মন থাকি যাব তো সি জি তাৰ পিছত আকো যদি এটা আগবাহি আহো তেনহেলে টু শার্প স্কেল হৈ যাব আৰু টু শার্প স্কেলটো কোনটো হল ডি ওকে আৰু ইয়াৰ শার্প কোনটো হ'ব এফ শার্পটো আমি পাইছোই আগত আৰু ডিৰ আগতে যেটো শার্প থাকিব হেতু হ'ব তো সি শার্প ওকে So, D scale is our two sharp, it is F sharp and C sharp. So, D, E, F sharp, G, A, B, C sharp, D. Okay, that is your D major scale. Then, if you want to go ahead, we will A. A is what we will do? We will do three sharp. Three sharp is what we F sharp. Ami D is what we C sharp. And A is what we will do. So, we will do Z sharp. Tha, so, yad, ami, Z sharp to So, A major scale is 3 sharp scale. Okay? 3 sharp scale, kiki note hobo, kiki sharp poribo, F sharp poribo, C sharp poribo, aru Z sharp poribo. So, A major scale to hojabo, A, B, C, A, B, C sharp, D, E, F sharp, G sharp, A. Okay? So, the pattern continues. Moko besides you, it is a ekata pattern hobo, so then again Z thakile, ya agoto sharp thakibo, Z major. Zeti ami dila him. আমাৰ কি হ'ব এটো হ'ব আৰু এটো হ'ব ডায়াগনালি ইয়ালে গুচি আহিব এফ শার্প আৰু সি শার্প হ'ব যে আমি এ থাকিম এ থকা লগে লগে আমাৰ এফ শার্প সি শার্প আৰু জি শার্প হ'ব ওকে যে আমি আকো ই লাগিছি আহিম ই থাকিলে কি হ'ব এইটা থাকিবই এফ শার্প সি শার্প জি শার্প থাকিবই তাৰ আগতেও আমাৰ ডি শার্প নটো থাকিব ওকে তো ফোর শার্প স্কেল তেনেকে বি লাগিছি গলে এফ শার্প সি শার্প জি শার্প ডি শার্প আৰু এ শার্প এইটা থাকিব ঠিক তেনেকে আমি যদি আগবাহি গৈ থাকিলে আমি কেটা শার্প আছে আমাৰ মনত থাকি যাব ওকে তো তেনেকেও আপোনালোকে স্কেল খিনি মনত ৰাখিব পাৰে এনেকুৱা মন লৈ আহিব পাৰে যে প্ৰত্যেকটো স্কেলৰে প্ৰত্যেকটো নাম মন ৰখাটো জৰুৰী জানো যদি তেনেকুৱা প্ৰশ্ন আহিছে তেনে আপোনালোকে একদম লিখি লওক প্ৰত্যেকটো স্কেলৰ প্ৰত্যেকটো নোট মনত থকাটো আমাৰ কাৰণে বহুত বেছি জৰুৰী ওকে ময়ো বহুত বছৰলৈকে হেতু একেবাৰে অটৰাই পেলাইছিলোঁ যে কিয়নো আমি নোটবুক জানিব লাগে নহয় জানো কিন্তু নোটবুক জানিলে আমি ইম্প্ৰভাইজ কৰিবলৈ ভাল অন স্পট যদি আমাক কিবা এটা গান দিয়ে আমি ইম্প্ৰভাইজ কৰিব লাগে তেতিয়া আমি গম পাওঁ নহ'লে আমাৰ কি হয় মোৰ এনেকুৱা হৈছিলে আমি আগতে কিবা এটা বজাবলৈ লওঁ বজাবলৈ ল'লে যিটো স্কেল পেটাৰ্ণ আছে সেই পেটাৰ্ণটোৱে জানো আৰু এনেকৈ এনেকৈ বজাই থাকিব পাৰিম মানে কিন্তু সেইটো কেনেকৈ এক্সটেণ্ড কৰিব পাৰিম আমি মই বুজা নাছিলোঁ আৰু সেইটো মই বুজিলোঁ কেতিয়া যেতিয়া মই স্কেলৰ নোটছবোৰ চালোঁ আৰু মোৰ ফেডবোৰ্ডটো ভিজুৱেলাইজ কৰিবলৈ শিকিলোঁ তো সেইকাৰণে আমাৰ প্ৰত্যেকটো স্কেলৰ নোটছটো জনাটো আমাৰ কাৰণে বহুত জৰুৰী আৰু এটো এদিনতে নহয় আপোনালোকে কৰি থাকিব লাগিব এটো অনগোয়িং এটা প্ৰচেছ হয় মোৰো এনেকৈ মই নকওঁ যে মোৰ প্ৰতিটো স্কেলৰ নোট খপককৈ কৰিলে মনত পৰি যাব নহয় তেনেকুৱা নহয় কিন্তু আমি যদি কৰি থাকোঁ আমাৰ মনত পৰি আহি থাকিব অ'কে তেনেকৈ আপুনি ফ্লেট স্কেলটো চাব পাৰে ফ্লেট স্কেলত চি কোন থাকে এফ থাকিব এফ স্কেলত মই কেনেকৈ দেখাইছিলোঁ আচলতে মই চাৰ্কল ফিফটো যদি মোৰ ভিডিঅ'টো চাইছে তেনেহ'লে মই কৈছোঁ যে চি ফ্লেট স্কেলটোত সকলোবোৰ ফ্লেট থাকে তেনেকৈ চি স্কেলটোত আমাৰ একো শার্প নাথাকে ফ্লেট নাথাকে তেনেকৈ চি ফ্লেট স্কেলটোত সকলোবোৰ ফ্লেট থাকে অ'কে তাৰপিছতে চি পিছত জি আছিলে আৰু ফ্লেট ডাইৰেকশ্যনত যদি আমি পিছফালৰ পৰা চাওঁ তেতিয়া আমি জিটো পাম জি ফ্লেট পাম জি ফ্লেটত অকল এফটো নেচাৰেল থাকিব বাকী গোটেইখিনি ফ্লেট থাকিব কাৰণ জি মেজৰ স্কেলটোত আমাৰ অকল এফ শার্পটো আছিলে হয়নে শার্প নোট অকল এটা আছিলে এফ শার্প তো জি ফ্লেট স্কেলটোত আমাৰ নেচাৰেল নোট এটাই থাকিব সেইটো হ'ব এফ বাকীকেইটা ফ্লেট হ'ব জি ফ্লেট এ ফ্লেট বি ফ্লেট চি ফ্লেট ডি ফ্লেট ই ফ্লেট এফ সেইকেইটা হ'ব অ'কে তেনেকৈ তেনেকৈ আগবাঢ়ি থাকিব তো যিসকলে নাই চাব প্ৰথম ভিডিঅ'টো সেইটো ভিডিঅ' চাই ল'ব আৰু এইটো ট্ৰিক ইউজ কৰিব বহুত সুবিধা হ'ব ইয়াত চাওক এতিয়া ধৰি আমাক যদি কোনোবাই কয় যে 1645 প্ৰগ্ৰেশ্যন এটা মোক বজোৱা ইন দ্য কি অফ চি তো আমি ঘপককৈ গম নাপাব পাৰোঁ হয় নাই যদি আমাৰ চিটো যদি ওৱান হয় চিটো যদি আমাৰ ওৱান হয় ইয়াৰ ছিক্সটো আমাৰ এ নহ'ব জানো এইটো ছিক্স হ'ব কাৰণ ইয়াৰ ওপৰতেতো ফাইভ হয় চাৰ্কল অফ ফিফ্থত কি হৈছিলে ফাইভ ফাইভকৈ আহোঁ চি ওপৰত জি অ'কে তাৰপিছত আকৌ তাৰপৰা আকৌ ফাইভ গ'লে ডি তাৰপৰা আকৌ ফাইভ গ'লে এ হয়নে তো সেইটোৱে আছিলে চাৰ্কল অফ ফিফ্থ তো এইটো যদি ফাইভ হয় তেনেহ'লে ছিক্স কোনটো হ'ব এইটো হ'ব হয় তো ওৱান ছিক্স ফ'ৰ ফাইভ 1645 প্ৰগ্ৰেশ্যন মই মেজৰ ছেভেন ডমিনেণ্ট ছেভেন লৈ পেলাই কৰিছোঁ আৰু এইটো এ মাইনাৰ ছেভেন শার্প ইলেভেন দিছোঁ আপুনি জাষ্ট চি এ মাইনাৰ
F G এটো কইলো হ'ব আৰু মই আউটা ট্ৰিক কৈছিলোঁ ৰিলেটিভ মাইনৰ কাউণ্টে যে যদি যিকোনো এটা নোট লৈ লওক তাৰ যদি আমি তিনিটা সেমিটন পিছলৈ যাওঁ উই উইল গেট ইটছ ৰিলেটিভ মাইনৰ ছয় নম্বৰ ৰিলেটিভ মাইনৰ হয় মই এইটো ভিডিঅ'ত নকওঁ আপোনালোকে এইটো ভিডিঅ' চাই ল'ব এইটো ভিডিঅ'ত মই সকলোবোৰ ভালকৈ বুজাই থোৱা আছে তো আশা কৰোঁ বুজি পাইছে স্কেলৰ নোট কেনেকৈ মনত ৰাখিব লাগে মুখস্থ কৰিব নালাগে লজিকেলি ভাবক প্ৰতিটো স্কেলৰ আপোনালোকৰ নোট মনত থাকি যাব অ'কে তো আশা কৰোঁ ভাল লাগিল এইটো ভিডিঅ' অকণমান ইনফৰ্মেটিভ বনাইছোঁ বেছি বজোৱা টাইপত বনোৱা নাই অকণ থিয়ৰিটিকেল হয় কিন্তু বহুত দৰকাৰী হয় আগতে যেনেকৈ শক্তিমানত কয় চৌতি চৌতি মগৰ মৌটি বাতে অ'কে ঠিক আছে লগ পাম আমি নেক্সট ভিডিঅ'ত আৰু কেনেকুৱা টাইপৰ ভিডিঅ' বনালে আপোনালোকৰ লাভ হ'ব কমেণ্ট কৰি জনাব আৰু ভিডিঅ'টোত লাইক শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰিব চেনেলটো ছাবস্ক্ৰাইব কৰিব অ'কে বাই বাই